পেনবোৰ একচুয়ালি ভাল লাগে মানুহজন, তেওঁ মই মানে নতুন অসমৰ সপোন কোৱাৰ নাম দিছোঁ। মানে অলপ অনবৰত মানুহ যদি ইলিউজনত থাকে, সপোনত থাকে, এনেকৈ ভাবি থাকে মই মুখ্যমন্ত্ৰী হৈছোঁ, অমুক কেবিনেট মন্ত্ৰী, এনেকৈ সপোনত ভাবি থাকে, আগদিনা সপোনত যিটো দেখি থাকে ইলিউজনত থাকে, পিছদিনা সেই কথাবিলাক তেওঁ আত্মপ্ৰকাশ। এতিয়া ভূপেন বৰাই যোৱাকালি মই দেখিছোঁ এটা ষ্টেটমেণ্ট দিছে যে ধুবুৰীত যদি ৰখিবুল হুছেইন বা কংগ্ৰেছ আৰে তেওঁ পদত্যাগ কৰিব। আজি ভূপেন বৰাই কি ক'ব লাগিছিলে যে মোৰ গৃহ জিলা লখিমপুৰত যদি কংগ্ৰেছ হাৰে তেতিয়া মই পদত্যাগ কৰিম। তেওঁ ক'ব লাগিছিলে যে মোৰ পূৰ্বতে প্ৰতিনিধিত্ব কৰা বিধানসভা সমষ্টি থকা তেজপুৰ লোকসভা সমষ্টিত যদি কংগ্ৰেছ আহে হাৰে তেতিয়া মই পদত্যাগ কৰিম। আজি গৈ গৈ ঠেলি ঠেলি গৈ গৈ তেওঁ ধুবুৰী পাইছে যে ধুবুৰীত আহিলে তেওঁ পদত্যাগ কৰিব, লখিমপুৰ তেজপুৰ এইবিলাকৰ নাম নাই। গতিকে তেওঁ সপোন কোৰ সপোনত থাকে, অনবৰতে ইলিউজনত থাকে আৰু ছেল্ফ এটা প্লেজাৰ লৈ থাকে। গতিকে ভাল লাগে আমাৰ দেখিবলৈ, জানে না সপোনত থাকে, তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ সপোন দেখি থাকে। মই কল ইমান কৰোঁ ইলেকশ্যন পেনবোৰ একচুৱেলি ভাল লাগে মানুহজন, তেওঁ মই মানে নতুন অসমৰ সপোন কোৱাৰ নাম দিছোঁ। মানে অলপ অনবৰত মানুহ যদি ইলিউজনত থাকে, সপোনত থাকে, এনেকৈ ভাবি থাকে মই মুখ্যমন্ত্ৰী হৈছোঁ, অমুক কেবিনেট মন্ত্ৰী, এনেকৈ সপোনত ভাবি থাকে, আগদিনা সপোনত যিটো দেখি থাকে ইলিউজনত থাকে, পিছদিনা সেই কথাবিলাক তেওঁ আত্মপ্ৰকাশ। এতিয়া ভূপেন বৰাই যোৱাকালি মই দেখিছোঁ এটা ষ্টেটমেণ্ট দিছে যে ধুবুৰীত যদি ৰখিবুল হুছেইন বা কংগ্ৰেছ আৰে তেওঁ পদত্যাগ কৰিব। আজি ভূপেন বৰাই কি ক'ব লাগিছিলে যে মোৰ গৃহ জিলা লখিমপুৰত যদি কংগ্ৰেছ হাৰে তেতিয়া মই পদত্যাগ কৰিম। তেওঁ ক'ব লাগিছিলে যে মোৰ পূৰ্বতে প্ৰতিনিধিত্ব কৰা বিধানসভা সমষ্টি থকা তেজপুৰ লোকসভা সমষ্টিত যদি কংগ্ৰেছ আহে হাৰে তেতিয়া মই পদত্যাগ কৰিম। আজি গৈ গৈ ঠেলি ঠেলি গৈ গৈ তেওঁ ধুবুৰী পাইছে যে ধুবুৰীত আহিলে তেওঁ পদত্যাগ কৰিব, লখিমপুৰ তেজপুৰ এইবিলাকৰ নাম নাই। গতিকে তেওঁ সপোন কোৰ সপোনত থাকে, অনবৰতে ইলিউজনত থাকে আৰু ছেল্ফ এটা প্লেজাৰ লৈ থাকে। গতিকে ভাল লাগে আমাৰ দেখিবলৈ, জানে না সপোনত থাকে, তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ সপোন দেখি থাকে। মই কল ইমান কৰোঁ ইলেকশ্যন পেনবোৰ একচুৱেলি ভাল লাগে মানুহজন, তেওঁ মই মানে নতুন অসমৰ সপোন কোৱাৰ নাম দিছোঁ। মানে অলপ অনবৰত মানুহ যদি ইলিউজনত থাকে, সপোনত থাকে, এনেকৈ ভাবি থাকে মই মুখ্যমন্ত্ৰী হৈছোঁ, অমুক কেবিনেট মন্ত্ৰী, এনেকৈ সপোনত ভাবি থাকে, আগদিনা সপোনত যিটো দেখি থাকে ইলিউজনত থাকে, পিছদিনা সেই কথাবিলাক তেওঁ আত্মপ্ৰকাশ। এতিয়া ভূপেন বৰাই যোৱাকালি মই দেখিছোঁ এটা ষ্টেটমেণ্ট দিছে যে ধুবুৰীত যদি ৰখিবুল হুছেইন বা কংগ্ৰেছ আৰে তেওঁ পদত্যাগ কৰিব। আজি ভূপেন বৰাই কি ক'ব লাগিছিলে যে মোৰ গৃহ জিলা লখিমপুৰত যদি কংগ্ৰেছ হাৰে তেতিয়া মই পদত্যাগ কৰিম। তেওঁ ক'ব লাগিছিলে যে মোৰ পূৰ্বতে প্ৰতিনিধিত্ব কৰা বিধানসভা সমষ্টি থকা তেজপুৰ লোকসভা সমষ্টিত যদি কংগ্ৰেছ আহে হাৰে তেতিয়া মই পদত্যাগ কৰিম। আজি গৈ গৈ ঠেলি ঠেলি গৈ গৈ তেওঁ ধুবুৰী পাইছে যে ধুবুৰীত আহিলে তেওঁ পদত্যাগ কৰিব, লখিমপুৰ তেজপুৰ এইবিলাকৰ নাম নাই। গতিকে তেওঁ সপোন কোৰ সপোনত থাকে, অনবৰতে ইলিউজনত থাকে আৰু ছেল্ফ এটা প্লেজাৰ লৈ থাকে। গতিকে ভাল লাগে আমাৰ দেখিবলৈ, জানে না সপোনত থাকে, তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ সপোন দেখি থাকে। মই কল ইমান কৰোঁ ইলেকশ্যন।